38 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ লন বল খেলুৱৈৰ প্ৰথমটো সোণৰ পদক অৰ্জন। যোৱা 1 নৱেম্বৰ তাৰিখৰ পৰা গুৱাহাটীত চলি আছে 38 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত অসম লন বল সন্থাৰ 12 গৰাকী ল'ৰা ছোৱালী খেলুৱৈ অংশগ্ৰহণ কৰে। 38 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতা যোৱাকালি অনুষ্ঠিত পুৰুষৰ ট্ৰিপল শাখাত অসমৰ প্ৰথমটো সোণৰ পদক অৰ্জন কৰে খেলুৱৈ পুতুল সোণোৱাল, বিশ্বজিৎ খাউণ্ড আৰু দীপাংকৰ শৰ্মাই। আজি সোণৰ পদক অৰ্জন কৰা খেলুৱৈ 3 গৰাকীক অভিনন্দন জ্ঞাপন কৰে অসম লন বল সন্থাৰ সভাপতি দুৰ্গা দাস বড়োদেৱে, লগতে সাধাৰণ সম্পাদক নৱ বসুমতাৰী, উপসভাপতি চন্দন কুমাৰ নাথ, বানাহ আগৰৱালা, নিক্ষেশ্বৰ শইকীয়া, যুটীয়া সম্পাদক অংশুমান দত্ত, নিপুল ডেকা আৰু ধৰ্মেশ্বৰ হালৈয়ে। লগতে যুটীয়া সম্পাদক ধৰ্মেশ্বৰ হালৈয়ে কয় যে আমাৰ খেলিব লগা বাকী যি খেলুৱৈ তেওঁলোকেও সোণ, ৰূপ আৰু ব্ৰঞ্জৰ পদক অৰ্জন কৰি অসমলৈ সন্মান কঢ়িয়াই আনিব বুলি আমি আশাবাদী। যোৱা 2 নৱেম্বৰৰ পৰা গোৱাত চলি থকা ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ লন বল সন্থাৰ পৰাই যি 12 জনীয়া ল'ৰা ছোৱালী দলে অংশগ্ৰহণ কৰিছিল আৰু এই খেলুৱৈসকলৰ মাজৰ পৰা যোৱাকালি লন বলৰ ট্ৰিপল ইভেণ্টত অসমৰ বিশ্বজিৎ খাউণ্ড, দীপাংকৰ শৰ্মা আৰু পুতুল সোণোৱালে সোণৰ পদক অৰ্জন কৰি অসমলৈ সুনাম কঢ়িয়াই আনিছে। এই চেগতে আমি অসম লন বল সন্থাৰ সমূহ বিষয়ববীয়া তৰফৰ পৰা 3 গৰাকী খেলুৱৈক অভিনন্দন জ্ঞাপন কৰিছো। লগতে আৰু যিখিনি আমাৰ খেলুৱৈ বাকী আছে, আশা কৰিছো তেওঁলোকেও সোণ, ৰূপ আৰু ব্ৰঞ্জৰ পদকেৰে অসমলৈ সন্মান কঢ়িয়াই আনিব। নলবাৰীৰ পৰা দীপু দাসৰ ৰিপৰ্ট, PI News।